নমস্কাৰ বন্ধুসকল, আহক আজি আমি জানো নামফাকে বুদ্ধ বিহাৰৰ কিছু নজনা কথা। ডিব্ৰুগড় জিলাত অৱস্থিত নামফাকে গাঁওখন হৈছে আটাইতকৈ বেছি সংখ্যক টাইফাকে বসতি থকা অঞ্চল। নামফাকে গাঁৱৰ কাষেৰে বৈ যোৱা বুঢ়ীদিহিং নদীৰ সূৰ্যাস্তৰ দৃশ্যৰাজিয়ে গাঁওখনৰ সৌন্দৰ্য আৰু বঢ়াই তোলে। শুকান টকৌপাতেৰে নিৰ্মিত পৰম্পৰাগত চাংঘৰসমূহে গোটেই গাঁওখনৰ এক প্ৰধান আকৰ। শান্তিপ্ৰিয় গাঁওখনৰ মাজত নাই কোনো হিংসাৰ বুৰঞ্জী। টাইফাকে লোকসকল সাধাৰণতে দ্বিভাষিক হয় আৰু তেওঁলোকৰ নিজস্ব লিপি আছে। নামফাকে গাঁৱত বৰ্তমান 150টা পৰিয়ালতকৈ অধিক পৰিয়াল আছে যিসকলে বৌদ্ধ ধৰ্মত বিশ্বাসী। নামফাকে গাঁৱৰ টাইফাকে লোকসকলে নিজৰ আহাৰৰ এটা সৰু পৰিমাণ বৌদ্ধ ভিক্ষুসকললৈ আগবঢ়াই দিনটো শুভাৰম্ভ কৰে। এই পৰম্পৰা অতীজৰ পৰা চলি অহা এক পৰম্পৰা আৰু লোকসকলৰ দৈনন্দিন জীৱনৰ অংগ। টাইফাকে লোকসকল নিজৰ কৃষ্টি, সংস্কৃতি, পৰম্পৰা, ঐতিহ্য আদিক লৈ সদায় সচেতন আৰু পৰ্যটকসকল সদায় হাঁহিমুখে আদৰণি জনাই নিজৰ পৰম্পৰাৰ সৈতে পৰিচয় কৰাই দিবলৈ কুণ্ঠাবোধ নকৰে। নামফাকে আশে পাশে বুঢ়ীদিহিং নদীৰ পাৰ এক জনপ্ৰিয় পিকনিক থলী। 1950 চনত স্থাপিত হৈছিল এই বুদ্ধ বিহাৰৰ মঠটো। বুঢ়ীদিহিঙৰ পানীৰে চৰণ ধুৱাই থকা নামফাকে বুদ্ধ বিহাৰটোত আছে বিগত শতিকাৰ 30ৰ দশকৰ শেষৰ ফালে নিৰ্মাণ কৰি উলিওৱা এটা দৃষ্টিনন্দন মঠ। মঠটোৰ বিভিন্ন স্থানত ধ্যানমগ্ন ভগৱান বুদ্ধৰ ভিন্ন ভিন্ন মুদ্ৰাও থকা বুদ্ধিষ্ট মূৰ্তি আছে। নামফাকে বুদ্ধ বিহাৰৰ এটা অতি মূল্যৱান তথা গুৰুত্বপূৰ্ণ অংগ ইয়াৰ পুথিভঁৰালটোত। পুথিভঁৰালটোত 100টামান বিষয়ত প্ৰায় 4000 পুথি আছে। 18শ শতিকাত টাইফাকেসকল অসমলৈ অহা সময়ত লগত বহু মূল্যৱান গ্ৰন্থৰ পাণ্ডুলিপি লগত লৈ আহিছিল। সেই পুথিসমূহ এতিয়াও নামফাকেৰ পুথিভঁৰালটোত আছে। তদুপৰি এই পুথিভঁৰালটোত বহুলোকে প্ৰাচীন গ্ৰন্থৰ পাণ্ডুলিপিও দান কৰে। গ্ৰন্থদান টাইফাকেসকলে মহান পুণ্য কাম বুলি গণ্য কৰে। গণ্য কৰাৰ বাবেও নিজৰ লগত থকা বহু প্ৰাচীন পুথি এই পুথিভঁৰালটোলৈ দান কৰিছে বহু মানুহে। ধুনীয়া কাপোৰেৰে মেৰুৱা এই পাণ্ডুলিপিসমূহ তালিকাভুক্ত কৰি পুথিভঁৰালটোত ৰখা হৈছে। ইয়াৰে বহু গ্ৰন্থ ডিজিটেল ৰূপতো সংৰক্ষণৰ দিহা কৰা হৈছে। গ্ৰন্থসমূহৰ ভিতৰত মহাভাৰতৰ টাই সংস্কৰণৰ 4টা খণ্ডও আছে। অৱশ্যে সেইবোৰ কোনে এই বুদ্ধ বিহাৰলৈ আনিলে সেই বিষয়ে তথ্য পোৱা নাযায়। এই বুদ্ধ বিহাৰলৈ বহু পৰ্যটক অহা দেখিবলৈ পোৱা যায়। ধন্যবাদ বন্ধুসকল, আগলৈও মই এনে তথ্যভিত্তিক ভিডিঅ' বনাই থাকিম। মোৰ চেনেলটো শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ বন্ধুসকল।